এতিয়াতো আমাক কব যে দাদা আপোনালোকেতো আমাক পঢ়ুৱালে মামা পঢ়ুৱালে এতিয়া চাকৰি বাকৰি কি হ'ব মই হিসাব নিকাচ কৰি ৰাইজক এটা কথা কৈছো যে 2022 চনৰ মার্চ মাহৰ আগতে আমি 1,00,000 লৰা ছোৱালীক চৰকাৰী চাকৰি দিম 1,00,000 1,00,000 যদি এটাও কমি যায় মোর নাম তাম উল্টাই রাখি দিব ঠিক আছে পুরা 1,00,000 লড়া সোয়ালিক আমি সরকারি চাকরি দিম আর প্রত্যেক বছরে আমি 2,00,000 লড়াক স্বয়ম আসনি দিম যাতে 5 বছর 10,00,000 লড়া সোয়ালিয়ে স্বয়ম পাব পারে জিওটেক জিওটেক একরাউন্ড আরো করাই দিম লেফট আউট খেনি আৰু এইবাৰ আমি এটা সিদ্ধান্ত লৈছো কেন্দ্ৰীয় চৰকাৰে যিমান দিব দিব আধা ঘৰ ৰাজ্য চৰকাৰৰ ওপৰত বনাই দিম যেনেকে অৰুণোদয় পাইছে ঘৰো যাতে পাই যায় যতে যাও তাতে কৈ জিওটেক ঠিক আছে জিওটেক লৈ আহিম কি টেনশ্যন আছে এইবিলাক একো টেনশ্যন নাই কোনো টেনশ্যন নাই হাঁহি ফূৰ্তি কৰি চৰকাৰ চলি থাকিব কংগ্ৰেছৰ দিনত সদায় টেনশ্যন কেতিয়াবা হিন্দু মুছলমানৰ কাজিয়া কেতিয়াবা বড়ো অনাবড়ো কাজিয়া আমাৰতো এইবিলাক একো নাই ফূৰ্তিত চৰকাৰ চলি আছে ৰাইজো ফূৰ্তিত থাকিম জনতাও ফূৰ্তিত থাকিম আৰু অসম আগুৱাই আগুৱাই গৈ থাকিব অসম আগুৱাই আগুৱাই ভাৰতৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ ৰাজ্য হ'ব 1,00,000 চৰকাৰী চাকৰি 1 টকাও কোনেও দিব নালাগে তামোলো খুৱাব নালাগে উল্টাই চাকৰি যিদিনাখন গুৱাহাটীত মিটিং পাতি 1,00,000 দিম অহা যোৱা খৰচা আৰু মিঠাইটো ময়ে খুৱাই দিম আমাক নালাগে কেইদিনমান আগতে আমি 40,000 ল'ৰা ছোৱালীক দিছোঁ তাৰ আগতে টেটত মই 1,00,000 দিছোঁ এইবাৰ শিক্ষা স্বাস্থ্য পুলিচ সব দৌৰা দৌৰি কৰি আছে ল'ৰাবিলাকে মোক সুধি থাকে মাজে মাজে দাদা দৌৰি আছোঁ ইণ্টাৰভিউ কেতিয়া হ'ব সব ক্লিয়াৰ সব হৈ যাব কোনো কথা নাই আমি অসমৰ ৰাইজক আগুৱাই লৈ যামেই এই সংকল্প আমি সকলোৱে লৈছো আৰু সেই সংকল্প পথেৰে আমি আগুৱাই যাম শ্ৰদ্ধাৰ ৰাইজ আমাৰ মৰাণ সমষ্টিত বহুত কাম হৈছে কিছু বাগানৰ লাইনত ৰাস্তা বনাব অলপ বাকী আছে আৰু 18খন বাগানত হৈ গ'ল আৰু অলপ কাম বাকী আছে গাঁৱত বাকী আছে এতিয়া গাঁৱৰ মেইন ৰাস্তাবোৰ হৈ গ'ল ভিতৰৰ ৰাস্তা 2 এটা আমাৰ বাকী আছে এই গোটেইবোৰ আপোনালোকে মনত আছে যোৱাবাৰ যেতিয়া মই মৰাণৰ মিটিঙত আহিছিলোঁ তেতিয়া মই ৰাইজক কৈছিলোঁ চক্ৰ গগৈক ভোট দিয়ক কাম হ'ব কামৰ দায়িত্ব মোৰ আজি মৰাণ আগবাঢ়ি গ'লনে নাই যোৱা 5 বছৰত আপোনালোকে কওকচোন এতিয়া মোক হেলিকপ্টাৰ বা ৰামেশ্বৰ তেলিয়ে মোক ৰাস্তা দেখুৱাই আছে চাওকচোন দাদা মৰাণত ইমান ধুনীয়া ৰাস্তা হৈ গ'ল আগতেতো মই কংগ্ৰেছৰ দিনত ইয়াত বহুত ঘূৰিছোঁ আপোনাৰ ভিতৰে ভিতৰে চেপন যাব ভিতৰে ভিতৰে খোৱাং যাব একদম কঁকাল টকাল বিষাই যায় আৰু একদম এতিয়াতো এইবিলাক সমস্যা একো নাই গতিকে আমি লাহে লাহে 5টা বছৰত এইখিনি আচলতে 5 বছৰত নহয়েই কোভিডৰ নামত 1 বছৰ গ'লেই হাতৰ পৰা কা আন্দোলনৰ নামত 1 বছৰ গ'ল 3 বছৰহে আমি কাম কৰিছোঁ আৰু 3 বছৰত আমি কংগ্ৰেছৰ 40 বছৰতকৈ বেছি কাম আমি কৰিছোঁ আপোনালোকে সকলোৱে দেখিছে